হ্যালো ক্লাস থ্রী, কি খবর? আচ্ছা, আজি আমি তোমালোকৰ নতুন লেশন এটা আৰম্ভ কৰিব ওলাইছো, ঠিক আছে? ক্লাস থ্ৰীৰ তোমালোকৰ ক্লাস ফাইভ লেশন ফাইভলৈকে হৈ গৈছে, আৰু লেশন ফাইভলৈকে যিখিনি মই পঢ়াইছো সেইখিনিৰ ওপৰত তোমালোকক মই প্ৰশ্ন উত্তৰ কৰি দিছো। এনেতো মই লেশনৰ কিতাপত যিখিনি আছে সেইখিনিতো পঢ়াইছোৱেই, তাৰ বাহিৰেও তোমালোকক মই কেইটামান প্ৰশ্ন সুধিছো। সেইখিনি তোমালোকে এই ভিডিঅ'টো যে চাই আছা তাৰ তলত চাবা, ডিস্ক্ৰিপশ্যন আছে, ডিস্ক্ৰিপশ্যনৰ তলত মই লিংক এটা দিছো, সেইটো লিংকত না ভিডিঅ' এটা আছে, সেই ভিডিঅ'টোৰ তলত চাবা, আকৌ লিংক এটা পাবা, তাতে চাবা তোমাৰ ক্লাছ থ্ৰী লেশ্যন ফাইভ বুলি পেলাই পাবা। তাৰ তলত যে ধুনীয়াকে লিংক এটা আছে, সেই লিংকটো যেতিয়া ক্লিক কৰিবা নহয় ধুনীয়াকে প্ৰশ্ন ওলাই আহিব, বেছি প্ৰশ্ন নাই, প্ৰত্যেকটো প্ৰশ্ন দুই নম্বৰকে তোমালোকে এটেণ্ড কৰিবা, আৰু তলত ধুনীয়াকে নিজৰ নাম, প্ৰথমে নিজৰ নাম, ৰোল নম্বৰ এনেকে দিবা। তাৰ ওপৰত মই বেলেগ এটা ভিডিঅ' বনাই দিম বাৰু, যিয়ে নহওক তোমালোকে কিন্তু সেইখিনি এটেম্প্ট কৰিবা। তাৰ বাহিৰে আজি আমি লেশ্যন ছিক্স, ক্লাছ থ্ৰীৰ লেশ্যন ছিক্স আৰম্ভ কৰিব ওলাইছো, ঠিক আছে? তেনেহ'লে বলা আৰম্ভ কৰো। এইটো চোৱা, তোমালোকৰ হয় লেশ্যন ছিক্স। লেশ্যন ছিক্স, লেশ্যনৰ নাম কি হয়? আই এম এ মোবাইল ফোন। কি কৈছে? মই এটা মোবাইল ফোন হয়, মানে এইটো লেশ্যনৰ নাম কি দিছে? মোবাইল ফোন, মানে মোবাইল ফোনৰ ওপৰত আমি এতিয়া পঢ়িম। আচ্ছা, মোবাইল ফোন জানা নে নাজানা তোমালোকে? জানাই চাগে নিশ্চয়, হয়নে নাই? ঘৰত আছে, মা দেউতা দাদা বাইদেউ ভণ্টি সবৰে ওচৰত মোবাইল দেখাই পোৱা, আন হলেও ঘৰৰ ওচৰত আছে পাছে যেতিয়া তুমি যাবা তেতিয়া তুমি দেখাই পাবা মোবাইল কেনেকুৱা হয়। মোবাইল কিছুমানত বুটাম থাকে, কিছুমানত বুটাম নাথাকে, হয়নে? কিছুমান এনেকুৱা ফল্ডিং চিষ্টেম থাকে, কিছুমান একদম ডাঙৰকে থাকে, কিছুমান এনেকুৱা কভাৰ লগোৱা থাকে। আৰু মোৰো মোবাইল নিশ্চয় দেখিছাই চাগে তোমালোকে ক্লাছত, হয়নে নহয়? মোবাইল বহুত ধৰণৰ থাকে দেখাত, কিন্তু চব কাম একেই নিচিনা কৰে। কিছুমানত আমি বহুত কিবা কিবি কৰিব পাৰো, আৰু কিছুমানত অলপ কম কাম কৰিব পাৰো। যেনেকে যিবিলাক বুটাম টিপা মোবাইল থাকে সেইটোত ভালকে ডাঙৰ চিনেমা চাব নোৱাৰি, হয়নে নহয়? গান শুনিব নোৱাৰি। কিন্তু কিছুমান ডাঙৰ যে মোবাইলবিলাক আছে য'ত চিচা লগা থাকে, তাত আমি যেনেকে ইয়াতে চোৱা, তোমালোকে কিতাপত এটা মোবাইল দেখাইছে, এইটো চোৱা ডাঙৰ মোবাইল এটা দেখাইছে নহয়, এইটো মোবাইলত আমি ধুনীয়াকে গান চাব পাৰো, হয়নে? টিভি নিচিনা চব আমি ইয়াতে কৰিব পাৰো। আৰু ইয়াতে চোৱা তোমালোকে কিতাপত আৰু এটা মোবাইল ফোন দেখাইছে, এনেকুৱা এটা মোবাইল ফোন, এইটো কি আছে? এইটো চোৱা বুটাম আছে নহয়, এই বুটামখিনি টিপি পেলাই ফোন লগাব পাৰি। ইয়াতে বেছি একো কৰিব নোৱাৰি, হলেও ইয়াতে মেইন কামটো কৰিব পাৰি। ফোনৰ মেইন কাম কি হয়? ফোনৰ মেইন কাম হৈছে ফোনত কথা পাতা, হয়নে নহয়? বাৰু চাওঁচোন ইয়াতে কি কি ছবি দিছে, এ চোৱাচোন এইটো কিহৰ ছবি হয়? কম্পিউটাৰ। এইটো কিহৰ ছবি হয়? কম্পিউটাৰ। আৰু এইটো কিহৰ ছবি হয়? এইটোতো বাৰু চবেই চাইছে তোমালোকে, পোষ্ট অফিচত, বেংকত, থানাত, হয়নে নহয়? য'তে যাওঁ আমি আজিকালি কি দেখা পাওঁ? কম্পিউটাৰে দেখা পাওঁ। আৰু এইটো কি হয়? ইয়াক কি বুলি কয়? নটিচ বোৰ্ড। কি বুলি কয়? নটিচ বোৰ্ড, মানে এনেকুৱা এটা ৱালত এনেকুৱা এটা বোৰ্ড লগোৱা থাকে, তাত কি কৰে, সৰু সৰু কিবা কিবি ইম্পৰ্টেণ্ট কথাবিলাক, দৰকাৰী কথাবিলাক কি কৰিব, তাতে লিখি পেলাই তাত এলাই থৈ দিব, ওলোমাই থৈ দিব, যাতে মানুহে পটকে দেখা পায়। যেনেকে ধৰাচোন স্কুলত ৰিজাল্ট দিলে, বা স্কুলৰ এডমিশ্যনৰ কাৰণে, বা স্কলাৰশ্বিপৰ পৰীক্ষা আছে, তেনেকুৱা ধৰণৰ বহুত কিবা কিবি খবৰ আহি থাকে, তে সেইখিনি কত লগাব লাগে? এইটো নটিচ বোৰ্ডত লগাব লাগে, দেখা পাইছা নহয়? তাৰপিছত এইটো কি হয়? আজিকালি কি হৈছে, টিভি সলনি হৈ গৈছে, আগৰ নিচিনা এতিয়া টিভি নাহে, আজিকালি কেনেকুৱা আহে টিভি, একদম প্লেইন আহে, য'ত আমি ৱালত ডাইৰেক্ট লগাই দিব পাৰো, হয়নে নহয়? মোবাইলৰ নিচিনা টিভিও হৈ গৈছে, এইটো হৈ গ'ল টিভি, এইটোতো জানাই টেলিফোন। এইটো কি হয়? এইটো এইটো ছবিটো তোমালোকে কিতাপত চাবা, কিতাপত ধুনীয়াকে ছবিবিলাক দেখা পাবা, যিহেতু মই তোমালোকক কম্পিউটাৰত এইটো ভিডিঅ' বনাই আছো কাৰণে তোমালোকে ইয়াতে বস্তুখিনি ক্লিয়াৰ নাচাবও পাৰা, ঠিক আছে? মই চেষ্টা কৰি আছো বুজাই দিবলৈ, বাকী তোমালোকে কিতাপত চাবা, ঠিক আছে? এইটো কিহৰ ছবি হয়? এইটো নিউজ পেপাৰ, বাতৰি কাগজ, হয়নে নহয়? কি কি বাতৰি কাগজ দেখা পাইছা আজিলৈকে মোক দিবাচোন কমেণ্টত, বা মেছেজ কৰি জনাবাচোন কি কি নিউজ পেপাৰ আজিলৈকে তোমালোকে দেখা পাইছা। প্ৰতিদিন আছে অসমত, হয়নে? তাৰপিছত অগ্ৰদূত আছে, দৈনিক অগ্ৰদূত, জন্মভূমি, ঢেৰ আছে ন অসমত। ইংৰাজী নিউজ পেপাৰ কি কি চাইছা সেইবিলাক জনাবাচোন মোক, ঠিক আছে? আৰু এইটোতো জানাই এইটো কি হয়? মোবাইল। আৰু এইটো কি হয়? কিতাপৰ নিচিনা। এইটো কি বুলি কয়? মেগাজিন। এইটো কি বুলি কয়? মেগাজিন। এইটো কি হয়? মাহে মাহে বা সপ্তাহে বা বছৰিকে এনেকুৱা এটা মেগাজিন ওলায়, স্কুলতো উলিয়াব পাৰি। আমি যেনেকে গোটেই বছৰ দিনটো কি কৰিছো কি কৰা নাই সেইখিনি আমি ইয়াতে ধুনীয়াকে লিখিব পাৰো। তো মেগাজিনত কি থাকে? মেগাজিনত খবৰে থাকে, হয়নে? তাৰপিছত এইটো কি হয়?
এইটো তোমালোকে দেখা পাইছা সাগে, আমাৰ যে স্কুল হৈছে স্কুলৰ পিছফালে বা স্কুলৰ আগফালে এনেকুৱা এটা ধুনীয়াকে চিমেণ্টে দি বনাই থোৱা আছে নহয়, যে আমাৰ স্কুল কেতিয়া হৈছিলে, কিমান তাৰিখে স্থাপনা হৈছিলে স্কুলৰ, স্কুলৰ উদ্বোধন কোনে কৰিছিলে। ঠিক তেনেকে যেতিয়া আমি ডাঙৰ ডাঙৰ হস্পিটেলত যাওঁ, হস্পিটেলতো চাবা তোমালোকে এনেকুৱা দেখা পাবা, ডাঙৰ ডাঙৰকে বনোৱা থাকে, তাত লিখা থাকিব, হয় না, যেনেকে গুৱাহাটী মেডিকেল কলেজত যেতিয়া যাবা, তো ইফালে সিফালে বহুত জেগাত এনেকুৱা দেখা পাবা যে এইটো তৰুণ গগৈ বনাইছে, এইটো হিমন্ত বিশ্ব শৰ্মাই বনাইছে, হয় না, এইটো সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰিছিলে, তো এনেকুৱা ধৰণে দেখা পোৱা যায়। আৰু এইটোতো জানাই এইটো কি হয়, রেডিও। আচ্ছা রেডিও যোনে যোনে চাইছা মোক জনাবাচোন, আজিকালিতো রেডিও দেখি নোপোৱাই, হয় না নহয়, আগতে এইটোতে মানুহে গান শুনিছিলে, বাতৰি শুনিছিলে, আজিৰ পৰা বহুত দিনৰ আগত তোমালোকৰ দেউতা ককা আহতৰ দিনত এই ৰেডিঅ মেইন আছিলে। আজিহে আজিকালিহে ওলাইছে এই টিভি, বেছি দিন হোৱা নাই ন, টিভি ওলোৱা, এই কম্পিউটাৰ ওলোৱা, আগতে মানুহে বাতৰি এইটোত শুনিছিলে আৰু নিউজ পেপাৰত পঢ়িছিলে। বাৰু এইটোতো হৈ গল এইখিনি বস্তু। আচ্ছা তলত কৈছে চোৱা, How many of these have you seen or used? কৈছে এইখিনিৰ পৰা তোমালোকে কি কি চাইছা আৰু কি কি ইউজ কৰিছা। ঠিক আছে, টেল ইয়ৰ ফ্ৰেণ্ড, কৈছে নিজৰ বন্ধুক জনাব দিছে, টু এইটো মই টু থিংছ দেট ইউ ডু উইথ এনি অফ দিজ থিংছ। কৈছে ইয়াৰ পৰা যিকোনো দুটা বস্তু বিষয়ে নিজৰ বন্ধুক জনাব দিছে যাৰ লগত তুমি কাম কৰা। তো মোক জনালে হল, তোমালোকে মোকে বন্ধু বুলি ভাবা আৰু মোকে জনাবা, ঠিক আছে। আচ্ছা তেনেহলে বলাচোন আমি আৰম্ভ কৰো কবিতাটো। কবিতাটোৰ নাম কি আছিলে, আই এছ ইয়াতো লিখা আছে, আই এম এ মোবাইল ফোন। কেনেকে কম আমি, আই এম এ মোবাইল ফোন, আই এম এ মোবাইল ফোন, হয়নে। আচ্ছা মই পঢ়ি দি আছো, প্রথমে শুনা তারপর তোমালোকে মোৰ লগে লগে পঢ়িবা, ঠিক আছে, মই পঢ়ি আছো, শুনা ভালকে। আই এম এ মোবাইল ফোন, কিউট এন্ড স্মল, ডোন্ট ইউ লাইক মি ওয়েন আই কল, কল ইয়োর ফ্রেন্ডস, Play new games, wish your dear ones, store their names. আরেকবার শুনা, I am a mobile phone, cute and small, don't you like me when I call, call your friends, play new games, wish your dear ones, store their names. হৈছে নে? আচ্ছা এতিয়া আমি অলপ মই এক এক লাইন কম, তোমালোকে মোৰ লগত কবাচোন। আই এম এ মোবাইল ফোন, কিউট এণ্ড স্মল, ডোন্ট ইউ লাইক মি ওয়েন আই কল, কল ইয়োৰ ফ্ৰেণ্ডস, প্লে নিউ গেমস, উইশ ইয়োর ডিয়ার ওয়ান্স, স্টোর দেয়ার নেমস। আর এবার, আই এম এ মোবাইল ফোন, কিউট এন্ড স্মল, ডোন্ট ইউ লাইক মি ওয়েন আই কল, কল ইয়োর ফ্রেন্ডস, প্লে নিউ গেমস, উইশ ইয়োর ডিয়ার ওয়ান্স, স্টোর দেয়ার নেমস। মানে কি কবিতাটো মানেটো বুঝো আৰু ভাল লাগিব। চোৱা কি কৈ আছে, আই এম এ মোবাইল ফোন, মানে মই এটা মোবাইল ফোন হয়, কিউট এণ্ড স্মল, কিউট মানে মৰম লগা আৰু স্মল মানে সৰু, কৈছে মই কেনেকুৱা, মই এটা মোবাইল ফোন হয়, সৰু আৰু মৰম লগা, ডোন্ট ইউ লাইক মি ওয়েন আই কল, যেতিয়া মই মোৰ কৈছে ডোন্ট ইউ লাইক মি ৱেন আই কল, যেতিয়া মই বাজো তেতিয়া তুমি মোক পচন্দ নকৰানে, যেতিয়া ফোন বাজে তেতিয়া তোমাক ভাল নালাগেনে, তাকে কৈ আছে মোবাইল ফোনে কৈ আছে, যেতিয়া মই বাজো তোমাক ভাল নালাগেনে। আকৌ কি কৈ আছে, কল ইয়োৰ ফ্ৰেণ্ডছ, প্লে নিউ গেমছ,
উইশ ইয়োৰ ডিয়াৰ ওৱানস মানে কি কৈ আছে শুনা বুজা কল ইয়োৰ ফ্ৰেণ্ডস ফ্ৰেণ্ড মানে আমাৰ বন্ধু বান্ধৱ কৈ আছে কল ইয়োৰ ফ্ৰেণ্ডস বন্ধু বান্ধৱক ফোন কৰা প্লে নিউ গেমস আৰু মোবাইলত নতুন গেম খেলা উইশ ইয়োৰ ডিয়াৰ ওৱানস নিজৰ বন্ধু বান্ধৱক যাক তুমি ভাল পোৱা যাক তুমি বেছি মৰম কৰা তাক তুমি উইশ কৰা উইশ কেতিয়া কৰো আমি তাৰ জন্মদিনৰ দিনা নতুন বছৰৰ সময়ত কিবা উৎসৱ হলে যেনেকে বিহুৰ সময়ত যে ৰঙালী বিহুৰ শুভেচ্ছা দিলো হয়নে হেপ্পী বিহু তেনেকে আমি মোবাইলত মেছেজ কৰিও ক'ব পাৰো ফোন কৰিও ক'ব পাৰো হয়নে নহয় মেছেজ মানে লিখি পঠিয়াই যে তাক মেছেজ বুলি কয় কি বুলি কয় মেছেজ আৰু কি কৈছে ষ্টোৰ দেয়াৰ নেমছ এতিয়া কি হয় তুমি যে মোৰ যে নাম্বাৰটো ৰাখিছা তোমাৰ মোবাইলত যে মোৰ নাম্বাৰটো আছে কি কৰিছা তোমালোকে ৰাখিছা হয়নে নহয় তাকে কৈছে ষ্টোৰ ষ্টোৰ মানে ৰাখা এই ষ্টোৰ এছ টি অ' আৰ ই ষ্টোৰ ষ্টোৰ মানে ৰাখা তোমালোকে যে মোৰ নামটো মোবাইলত ৰাখিছা তাকে ষ্টোৰ বুলি কয় ঠিক আছে তো কবিতাটো মিনিং এইটো হয় যে ধুনীয়া লাগিলে বুজি পালে আৰু এবাৰ কৈ দি আছো মই এটা সৰু মোবাইল মই এটা মোবাইল হয় সৰু আৰু মৰম লগা যেতিয়া মই বাজু তোমাক ভাল নালাগেনে তুমি নিজৰ বন্ধুক ফোন কৰিব পাৰা বন্ধুক ফোন কৰা নতুন গেম খেলা মোবাইলত গেম আছে না নতুন গেম খেলা নিজৰ মৰম লগা সকলক উইশ কৰা শুভেচ্ছা দিয়া আৰু সিহঁতৰ নাম ষ্টোৰ কৰি ৰাখা মোবাইলত ছেভ কৰি থোৱা এইটো হল কবিতা আৰু এবাৰ পঢ়ি লওঁ বলাচোন মোৰ লগে লগে কবা ঠিক আছে আই এম এ মোবাইল ফোন কিউট এণ্ড স্মল ডোন্ট ইউ লাইক মি ৱেন আই কল কল ইয়োৰ ফ্ৰেণ্ডছ প্লে নিউ গেমছ উইচ ইয়োৰ ডিয়াৰ ওৱানছ ষ্ট'ৰ দেয়াৰ নেমছ আৰু এবাৰ গানৰ নিচিনা কম হা এবাৰ গানৰ নিচিনা আই এম এ মোবাইল ফোন কিউট এণ্ড স্মল Don't you like me when I call? Call your friends, play new games, wish your dear ones store their names. Last ever. I am a mobile phone, cute and small. Don't you like me when I call? Call your friends. Play new games. Wish your dear ones store their names. এইটো হল কবিতা তোমালোকৰ লেশ্যন ছিক্সৰ তাৰ তলত চোৱা কেইটামান এক্টিভিটি দিয়া আছে এক্টিভিটি কি আছে চোৱা কৈছে ইয়াতে ৰাইমিং ৱৰ্ডছ লিখিব লাগে কি ৱৰ্ডছ ৰাইমিং ৱৰ্ডছ আমি আগতে যেনেকে লিখিছিলো স্মলৰ ৰাইমিং ৱৰ্ডছ চোৱা কবিতাতে দিয়া আছে ঠিক আছে স্মলৰ ৰাইমিং ৱৰ্ডছ এইটো স্মল নেমছ হিয়াৰ এইবিলাকৰ ৰাইমিং ৱৰ্ডছ ইয়াতে তোমালোকে পাবা যেতিয়া আৰু এবাৰ ভিডিঅ'টো বাৰে বাৰে শুনিবা তেতিয়া তোমালোকে পাই যাবা তলত যে তলত ধুনীয়াকে লিখি লবা ঠিক আছে তাৰপিছত কৈছে এই মোবাইল ফোনেদি এইখিনি কাম কৰো বুলি পেলাই লিখাই আছে বাকী আৰু দুটা কি কাম হব পাৰে এইটো তোমালোকে লিখি দিবাচোন লিখি পেলাই থবাচোন মই তোমালোকে মোক পঠিয়াবা কেনেকুৱা হয় মই চাম ঠিক আছে তাৰপিছত চোৱা ইয়াতে তিনি নম্বৰত কৈছে এই শব্দখিনি দেখা পাই আছেনে শব্দখিনি এইখিনি কি কৰিছে না জম্বল কৰি দিছে আগে পিছে কৰি দিছে জম্বল মানে আগে পিছে কৰি দিছে মানে একে লাইনত নাই তো এইখিনি দিনে কিবা কিবি শব্দ হব কিবা কিবি ৱৰ্ড বনাব পাৰিম আমি যেনেকে মই এটা তোমালোকক কৈ দি আছো এইটো দেখা পাই আছো না টি অ' চি এম পি ইউ ই আৰ এইটো কি হব পাৰে এইটো কি হয় কম্পিউটাৰ কেনেকে লিখিম ইয়াতে আমি চি অ' এম ইয়াৰ পৰা লম এইটো চোৱা চি অ' এম পি ইউ ইয়াতে ধুনীয়াকে লিখি দিম কি হৈ যাব এইটো আমাৰ কম্পিউটাৰ ঠিক আছে তো তোমালোকে এইখিনি গোটেইখিনিকে সজাবলৈ কাৰণে চেষ্টা কৰিবাচোন ঠিক আছে তেনেহ'লে আজি ভিডিঅ' আমি ইমানটোতে সামৰিলো ভালকে থাকিবা ঘৰত থাকিবা বাহিৰত একদম নাযাবা আৰু অচিনাকি মানুহৰ পৰা দুই খোজ হলেও দূৰত থাকিবা আৰু মুখত সদায় মাস্ক লগাই পেলাই বাহিৰত ওলাবা যদিও মাস্ক নাই গামোচা ৰুমাল যি কিবা আদি হলেও নাক আৰু মুখটো ঢাকি পেলাই হলে বাহিৰত যাবা ভালকে থাকিবা ঠিক আছে অ'কে বাই বাই।